অসম আৰু বিটিআৰৰ পৰ্যটন বাণিজ্যৰ বিনিয়োগৰ সম্ভাৱনা প্ৰদৰ্শনৰ এক উৎকৃষ্ট মঞ্চ হৈছে এক নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল, য'ত অনুষ্ঠিত কৰা হৈছে, দেখা গৈছে থাইলেণ্ডৰ বেংককত অনুষ্ঠিত কৰা হৈছে নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল। আৰু এই মঞ্চৰ যোগেদি উত্তৰ পূৰ্বাঞ্চলৰ যি সংস্কৃতি, কলা আৰু ৰঙক এক বিশ্বৰ পৰ্যায়ত একত্ৰিত কৰাই হৈছে মূল উদ্দেশ্য উক্ত ফেষ্টিভেলটিৰ। আগবঢ়াইছোঁ সবিশেষ এই সন্দৰ্ভত। থাইলেণ্ডৰ বেংককত উদযাপন নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল। উত্তৰ পূৰ্বাঞ্চলৰ কলা, সংস্কৃতি আৰু ৰঙক এক বিশ্ব পৰ্যায়ত কৰা হৈছে একত্ৰিত। অসম আৰু বিটিআৰৰ পৰ্যটন বাণিজ্যৰ বিনিয়োগৰ সম্ভাৱনা প্ৰদৰ্শনৰ বাবে উৎকৃষ্ট মঞ্চ। তিনিদিনীয়া এক প্ৰদৰ্শন হৈছে নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল। বড়োলেণ্ড পৰ্যটকৰ ওপৰত এখন ষ্টল আৰু বিটিআৰৰ পৰা জাতিগত সামগ্ৰী প্ৰদৰ্শন কৰাৰ আন এখন ষ্টল স্থাপন কৰা হৈছে। বিটিআৰ প্ৰধান প্ৰমোদ বড়োৰ নেতৃত্বত, প্ৰমোদ বড়োৰ সহযোগত থাইলেণ্ডৰ বেংককত এইদৰে উদযাপন কৰা হয় নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল। সেই নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেলৰ কিছু দৃশ্যাংশ আমি দেখাব চেষ্টা কৰিছোঁ, কিদৰে অসম আৰু বিটিআৰৰ পৰ্যটন বাণিজ্যৰ বিনিয়োগৰ সম্ভাৱনা প্ৰদৰ্শনৰ বাবে এক উৎকৃষ্ট মঞ্চ হিচাপে উত্তৰ পূৰ্বাঞ্চলৰ কলা, সংস্কৃতি আৰু ৰঙক এক বিশ্ব পৰ্যায়ত কিদৰে একত্ৰিত কৰিছে থাইলেণ্ডৰ বেংককত, সেই দৃশ্যাংশ আমি আগবঢ়াইছোঁ আমাৰ স্ক্ৰীণত। আৰু বিটিআৰচি প্ৰমোদ বড়োৰ সহযোগত এইদৰে অনুষ্ঠিত হৈছে থাইলেণ্ডৰ বেংককত নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল, যি ফেষ্টিভেলৰ যোগেদি বড়োলেণ্ড পৰ্যটকৰ ওপৰত এখন ষ্টল আৰু বিটিআৰৰ পৰা জাতিগত সামগ্ৰী প্ৰদৰ্শন কৰা এখন ষ্টল স্থাপন কৰা দেখা গৈছে। আৰু তিনিদিনীয়া কাৰ্যসূচীৰ এই প্ৰদৰ্শন সুকলমে অনুষ্ঠিত হোৱা পৰিলক্ষিত হয়। আৰু এইদৰে বিটিআৰৰ বাবে অতিকৈ সুখ খবৰ, কিয়নো এতিয়া বড়োলেণ্ড পৰ্যটকৰ ওপৰত এখন ষ্টল আৰু বিটিআৰৰ পৰা জাতিগত সামগ্ৰী প্ৰদৰ্শন কৰা এখন ষ্টল স্থাপন কৰা হয় থাইলেণ্ডৰ বেংককত নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেলৰ যোগেদি। নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল এখন মঞ্চ, যি মঞ্চ হৈছে উত্তৰ পূৰ্বাঞ্চলৰ কলা, সংস্কৃতি আৰু ৰঙক এক বিশ্ব পৰ্যায়ত একত্ৰিত কৰা এই ফেষ্টিভেলৰ মূল উদ্দেশ্য। আৰু অসম আৰু বিটিআৰৰ যি পৰ্যটন বাণিজ্য আৰু বিনিয়োগৰ সম্ভাৱনা প্ৰদৰ্শনৰ বাবে এক উৎকৃষ্ট মঞ্চ হৈছে থাইলেণ্ডৰ বেংককত অনুষ্ঠিত হোৱা নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেলৰ। বিটিআৰচি প্ৰমোদ বড়োৰ সহযোগত এইদৰে সম্পন্ন হয় থাইলেণ্ডৰ বেংককত নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল। দৃশ্যাংশ আমি পুনৰ আগবঢ়াইছোঁ।